টেকেলি ভাঙি শার্ট কিনবো আর রেকর্ড করছো আমি আজ টেকেলি ভাঙি গেলাম মানুহ কি জানে আমি যে টেকেলি ভাঙি আইছো টেকেলি ভাঙা নাই আপনা বানালে পিয়া আপনা বানালে মুঝে আপনা পালোয়া হৈ গল আমি এটা উলাইলো ভিতর মানে ইমান গরম আছিল ন এটা যাও আর স্কুটি থৈ দি আছে পার্কিং এটা ডাইরেক্ট ঘর যাও আর সবকে স্বাগত আমার ভিডিওলৈ আর মানে তাই আজি ইফালে এইটো সব টেকেলির পৰা পয়সা উলাই আছে টেকেলি মানে কি কয় এইটো কি কয় কোৱা তাৰমানে কিয় আজি ইয়াৰ পৰা চাওক খুচুৰা পইচা ওলাই আছে খুচুৰা পইচা কি কাৰণে ওলাই আছে কোৱাচোন মোৰ কাৰণে ওলাইছে তাৰমানে কিয় তাৰমানে মোক এটা চাৰ্ট দৰকাৰ হৈ আছে তাৰমানে চাৰ্ট এটা লাগে তো চাৰ্ট কিনিবৰ কাৰণে কি কৰিছোঁ আমি এই পইচা জমোৱাটো মানে আমি আজি ইয়াৰ পৰা ওলাইছোঁ তিনিমাহ জমাইছোঁ আমি এইটো তিনিমাহ জমাই উঠি সেই তিনিমাহৰ অন্তত মানে যিখিনি পইচা জমা হৈছে সেইটো দিয়ে আজি মই আমি চাৰ্ট কিনিম তাৰমানে কথাটো কেনেকৈ হৈছে টেকেলি ভাঙি কেনা কাপোৰ লওঁ তাৰমানে একচুৱেলি কথাটো কি পইচা পাতি অলপ প্ৰব্লেম চলি আছে কিন্তু মোক লাগে এতিয়া বৰ্তমান এটা চাৰ্ট গম পাব চাৰ্ট কিয় লাগে এইটো ভিডিঅ'ত নহয় পিছত গম পাব সেইকাৰণে মোক এতিয়া চাৰ্ট ল'ব লাগে তো পইচাটো মানে আমি ইয়াৰ পৰাই ওলালোঁ তো আমি এতিয়া যাম ব'লক আমাৰ লগত মলত যাম আৰু টেকেলি ভাঙি কেনে চাৰ্ট কিনি লৈ আনা দেখা চ' আমি দুজনে আহি কেনে এতিয়া গণেশগুৰিত একদম ইফাল চাওক গণেশগুৰি আছে গণেশগুৰি অভাৰব্ৰিজটো আমি গণেশগুৰিত আহি মানে গৰম লাগিছে সেইকাৰণে অলপ ফুটিটো খাই লৈছোঁ তাৰপিছত চাৰ্টটো কিনিম মানে অলপ ঠাণ্ডা হৈ লৈছোঁ হয় না ঠাণ্ডা হৈ কিনে মানে বঢ়িয়াকৈ ঠাণ্ডা মগজেৰে মানে চাৰ্ট কিনিম তো আমি মানে নয়নপুৰ হৈ এনেকৈ ওলাই আহিছোঁ এই ফুটি লৈছোঁ ফুটিটো খাম আৰু কিনিব যাম আমি উঠিলোঁ এতিয়া লিফ্টত আমি আহিছোঁ অৰুচ মলত নেক্সত শ্বপিং কৰিম শ্বপিং তাকো এটা চাৰ্ট শ্বপিং কৰিম আহিছে টেকেলি ভাঙি চাৰ্ট কিনিব অহা ৰেকৰ্ড কৰিছোঁ আমি আজি টেকেলি ভাঙি মানুহ কি জানে টেকেলি ভাঙি আহিছোঁ টেকেলি ভঙা নাই আৰু সেইটোৱে হ'ল মেক্সটো য'ত আমি আহিছোঁ তো আমি ইয়াতে সোমাই যাম সোমাই কেনে চাৰ্টটো পতাপত কিনিম আৰু ওলাই আহিম আমি দুজনে সোমাই আহিলোঁ এতিয়া ভিতৰত ভিতৰত আহি চাওঁ বাৰু তো আহি পাই গ'লোঁ চাৰ্ট ছেকশ্যনৰ ওচৰত চাই লওঁ বাৰু পচন্দ লাগে নে নালাগে চ' চিলেক্ট কৰোঁ বাৰু চাই থাকক আপোনালোকে এইটো চুজ কৰিছোঁ এইটো আগে পিন্ধি চাওঁ ট্ৰাই কৰি চাওঁ এইটো আগে ট্ৰাই কৰি চাওঁ যদি হয় ল'ম নহ'লে আৰু বেলেগ ল'ম চ' আগৰ চাৰ্টটো মানে পচন্দ নালাগিলে সেইকাৰণে আৰু বেলেগ এটা চাৰ্ট উঠাই লৈ আনিলোঁ চাওঁ বাৰু এইটো কি হয় পচন্দ লাগে নে নালাগে কিন্তু দেখাত কিন্তু ভালেই লাগি আছে বাৰু চাইজবিলাক মিলি গ'লে বাৰু লৈ ল'ম চাইজৰ ওপৰতে কথা আৰু এনেও বাৰু কষ্টৰে জমোৱা পইচাবিলাক ওলাই লৈ আনিছোঁ চ' ভাল চাৰ্ট লৈ যাব পাৰিলে ভাল লাগিব বাৰু চ' ফাইনেলি চাৰ্টটো এইটো এটা ফিট হোৱা যেন লাগিছে চাম ল'ম বুলি ভাবিছোঁ আমি মানে ফাইনেলি ডিচাইড কৰিলোঁ এই চাৰ্টটো লোৱা দেখাইছিলোঁ আপোনালোকক চ' এতিয়া আৰু তলত বোলে আৰু আছে তলফালে গৈ আছোঁ তলত যাই চাওঁ লেডিজৰ আইটেম আছে বোলে চ' আমি এতিয়া লোৱা হ'ল তো আমি ওলাই যাওঁ এতিয়া এবাৰ মলটো চাওক ডাঙৰে ইমান মানুহ নাথাকে অলপ খালী খালীয়ে হয় কিন্তু ভাল লাগে পূৰা ইমান ভিৰ ভাৰ নহয় মলটো চাওক ব'লা চলো এতিয়া আমি যাম এই দি লিফ্টেড এই ইলেক্ট্ৰিক দিয়ে দিলোঁ বঢ়িয়া তুমি দিলানে হৰি অস্তি এতিয়া গৈ থাকোঁ নামি যাওঁ এক দুই তিনি চার আপ ইয়ে হোগা পরীক্ষা সব আর গ্রাউন্ড ফ্লোর আহি দেখিলো কেতামান মানে পেইন্টিং পোর্ট্রেট করে থই দিয়া আছে কিবা এক্সিবিশন আছিল নেকি গ্রাউন্ড ফ্লোর আহি গলো উপরতে এ সিঁড়ি দেখা পাইছিলে এটা আমি গ্রাউন্ড ফ্লোর আইছো আর গ্রাউন্ড ফ্লোর অল ঘুরি থাকো এক পাক মান ঘুরু আমি অল সময়টো মানে এতে টাইম পাস করে যাও তার উলাই কেন আমি কিবা এটা খাম কিন্তু বারো ইয়াত না খাও ইয়াত খালে অলপ দাম বেশি যেহেতু আমি বাইরে খাম এফালে এনে চাও কেফেটো ভাল লাগিছে না ডিজাইনটো মলটো এইটো আছিল অৰুচ আছিল আৰু এইফালে অভাৰব্ৰিজ এইটো দিছপুৰ অভাৰব্ৰিজটো আৰু এইফালে সৰু ল'ৰা ছোৱালী খেলা কিবা বস্তু আজিকালি মানে কি হ'ল মলবিলাকত মানে থাকেই তেনেকৈ সৰু ল'ৰা ছোৱালী খেলা জেগা তো ভাল লাগে এইটো চব তো মলটো এতিয়া আমি ইয়াৰ পৰা ওলাই আহিলোঁ যিহেতু আমি যাওঁ স্কুটি এটা আহিছিলোঁ স্কুটিখন লৈ যাওঁ ভাত খাম কৈছিলোঁ যিহেতু ইয়াত নাখাওঁ ইয়াত দাম বেছি ভাত খাম যিহেতু আমি অলপ বাজেটত চলি আছোঁ গমে পাইছে মানে কেনেকৈ আমি কিনিব আহিছিলোঁ চ' আমি বাহিৰত যাই খাই গ'লোঁ আমি এতিয়া পাৰ্কিং লৈ পাৰ্কিঙৰ পৰা মানে এতিয়া স্কুটিখন লৈ যাম পাৰ্কিংটোত এইফালে আছে স্কুটিখন এই দিও
সো এইটো লৈ যাওঁ আৰু এতিয়া পাৰ্কিংখন ডাঙৰেই আছে, বহুত গাড়ী ৰাখিব পাৰি ইয়াত যিহেতু মলো বহুত ডাঙৰ। আৰু হ'ল এই স্কুটিটো, এইটো হেলমেটটো পিন্ধি লোৱা আৰু এতিয়া হেলমেট পিন্ধিব লাগিব আৰু। হেলমেট পিন্ধিলে মানে কি হয়, গৰমত বিৰাট অশান্তি, এইটো ওচৰত দেয়াৰ ইজ নো প্লেনেট বি, প্লেনেট বি নাই, প্লেনেটেই আছে। চ' গাইছ, আমি আহিবলৈ ৰেষ্টুৰেণ্ট খাবলৈ, চ' যিমানবোৰ কাম আছিলে চব কৰিলোঁ, যি যি ল'ব আছিলে ল'লোঁ। এতিয়া লাষ্টত আমি খানাটো খাই কিনে যাওঁ আৰু, ভোক লাগিছিল। চ' আমি ৰেষ্টুৰেণ্ট নাম হৈছে টামচি, টামচি ৰেষ্টুৰেণ্ট আছে জয়ানগৰত আছে। চ' খাওঁ, খাই গৈ ওলাই যাওঁ আৰু লাহে ধীৰে। চ' বাৰু আহিকে আৰু চিকেন ৰ'লেই ল'লোঁ আৰু দুজনৰ, পইচা পাতি বেছি নাই গমেই পাইছে, তো চিকেন ৰ'লেই খাই আছোঁ আৰু আমি দুজনে পূৰা দবাই কেনা, মানে ভোকো লাগি আছিল অলপ, গধূলি এনে ওলাই আহিলে খাবও মন যায়। আৰু ইফালে মানে মই চিকেন চুপো লৈ লৈছিলোঁ, তাৰমানে চিকেন চুপটো মোৰ বহুত ফেভৰেট আৰু। আৰু ইফালে তাইক মোৰ ভাগৰ এক টুকুৰা চিকেন ৰ'ল খুৱাই দিলোঁ আৰু, মানে মৰমতে খুৱাই দিলোঁ তাইক আৰু। খোৱা লোৱা হৈ গ'ল, আমি এতিয়া ওলাই আহিলোঁ, ভিতৰত মানে ইমান গৰম আছিল ন, এটা যাওঁ আৰু স্কুটিটো তাতে থৈ দিয়া আছে পাৰ্কিং, এতিয়া ডাইৰেক্ট ঘৰত যাওঁ আৰু। আৰু ইফালে বাৰু আহি আহি অকণমান ৰখিব লগা হ'ল, কিন্তু আজি ইমান বেছি ৰখিব লগা হোৱা নাই, আজি ট্ৰেফিক কম আছে। চ' আহি পাই গ'লোঁ আমি এতিয়া ঘৰত, তাতে আজি বেছি ট্ৰেফিক জাম নাছিল, আহি পাই গ'লোঁ আৰু বজাৰ পাতি কৰি তাই এতিয়া ওলাই আছে। টেকেলি ভাঙি চাৰ্ট অনাটো তাতে দেখাইছোঁ, এইটোৱে হ'ল চাৰ্টটো, হাজাৰ টকা লৈছি, হাজাৰ টকা দামী চাৰ্ট, একো নাই, হাজাৰ টকা অলপ বেছিয়ে জমা হৈছিল, 1200 মান হাজাৰ টকাৰ চাৰ্ট কিনিলোঁ, 200 টকা আমি খায়ো আহিলোঁ, তাতে 200 টকাই বিল হৈছিল। চ' এইটোৱে চাৰ্ট গাইছ, আৰু আগন্তুক ভিডিঅ'ত এইটো চাৰ্ট পিন্ধি ব্লগ বনোৱা দেখা পাব আপোনালোকে। দিয়ক বাৰু আজিলৈ ইয়াতে সমাপ্ত, বাই বাই।